সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱা আমি সকলোৱে মন্দিৰলৈ যাবলৈ ওলাইছোঁ, গতিকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব আৰু শেষত কেনেকুৱা লাগিলে অৱশ্যে কমেণ্টছ বক্সত জনাবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ আহিছে আপোনালোকে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' বলক মই এতিয়া ভিডিঅ' আৰম্ভ কৰোঁ আৰু কি কি কৰোঁ মই সকলো দেখুৱাই থাকিম, চাই থাকিব। এতিয়া ছোৱালীকেইজনী যাবলৈ ওলাইছে, জোতা পিন্ধিব লৈছে। ডাঙৰজনী মোৰ, দুইজনী এতিয়া জোতা চেণ্ডেল যি পিন্ধে পিন্ধিব। আৰু আমি সকলোৱে এতিয়া গাড়ীত বহি গৈ আছোঁ। আমি গৈ আছোঁ জি এছ ৰোডত আৰু 9 মাইলৰ ফালে গৈ আছোঁ। তাত আমি ফুল কিনিবলৈ যাম এতিয়া। আৰু এক কাষত এইবিলাক হোটেলছ ৰেষ্টুৰেণ্ট মই দেখাই দিছোঁ, এয়া অলপ পিছত আমি পামগৈ। আৰু খানাপাৰাৰ ফুড ব্ৰিজ পাবলৈ হৈছে, বহুত ধুনীয়াকৈ বনাইছে। এইখন মই দেখুৱাই দিছোঁ, মাজে মাজে মই দেখুৱাই থাকোঁ ভিডিঅ'ত। আৰু আজি ৱেডাৰটো বহুত ধুনীয়া, আহি বহুত ভাল লাগিছে। গৰম একেবাৰে নাই, ঠাণ্ডা ঠাণ্ডা ডাৱৰীয়া। আৰু এইবিলাক হৈছে ফুলৰ দোকান, তাতে এতিয়া মানুহজনক মই পঠাই দিছোঁ ফুল কিনিবলৈ, এয়া তেওঁ গৈছে। আৰু এইটো হৈছে শিৱ মন্দিৰ, আমি আজি সকলোৱে শিৱ মন্দিৰলৈ বুলি আহিছোঁ। আৰু ভিতৰত সোমাইছোঁ, যথেষ্ট আহল বহল। আৰু ইয়াতে আমাৰ পূজা দিয়া হৈ গ'ল, সকলো কাম কৰিলোঁ। আৰু আমি এতিয়া মিল্ক শ্বেক খাইছোঁ, বহুত ভোক লাগিছে, সময়ো বহুতখিনি হ'ল। আৰু ইয়াত সকলোবোৰ পোৱা যায়, আইচক্ৰীম। আৰু এইটো জি এছ ৰোডৰ কাষতে আছে, নাম হৈছে গোবিন্দাম, বহুত ভাল হয় আৰু দামবিলাকো বেছি নহয়। সকলো ধৰণৰ ইয়াত পোৱা যায়, বস্তু পোৱা যায়, জুচ আছে, যি যি খায়। জুচো খাম বুলি কৈছে, জুচ অৰ্ডাৰ দিছোঁ। আৰু ইয়াত কি কি পায় মই সকলো দেখুৱাই দিছোঁ। চুইটছ আছে, মিঠাইৰ পৰা আৰম্ভ কৰি স্নেক্স, নিমখীয়া, সকলো ধৰণৰ বস্তু পোৱা যায়, যি যি খায়। ধোচা, পাৰাঠা, দৈ, ক্ৰীম, এই সকলোবোৰ ইয়াত পোৱা যায়। আৰু ইয়াত মেনুত লিখি থোৱা আছে কোনটো বস্তু কিমান দাম। আৰু মানুহ আহি থাকে, গৈ থাকে, বহুত ভিৰ হয়। আৰু বতৰটো আজি ঠাণ্ডা, সেইকাৰণে ইয়াত খাবলৈ আহিলোঁ, নহ'লে মোৰ মানে এই বস্তুটো অলপ দিগদাৰ পাওঁ। গৰমত ইয়াত খাব নোৱাৰি, কাৰণ গৰম উঠি থাকে। আজি বতৰটো ঠাণ্ডা, সেইকাৰণে আমি সকলোৱে কিবা এটা ইয়াতে খাই যাওঁ বুলি ভাবিছোঁ। এতিয়া জুচ খাইছোঁ, মেংগ' জুচ অৰ্ডাৰ দিয়া হৈছিলে, বহুত ধুনীয়া বনায়। গতিকে আপোনালোকে যিসকলে গুৱাহাটীত আছে নিশ্চয় ইয়ালৈ আহিব পাৰে, খাবলৈ বহুত ভাল আৰু দামবিলাকো বহুত ৰিজনেবল হয়, বেছি দাম নহয়। এতিয়া আমাৰ মিল্ক শ্বেক খাই হৈ গ'ল, তাৰপাছত আমি অৰ্ডাৰ দিছিলোঁ জলে ভাতুৰা, গতিকে এয়া আহিছে। আৰু কিন্তু বহুত ডাঙৰ, মই কেনেকৈ খাম সেইটোৱে চিন্তা কৰি আছিলোঁ, বহুত বেছি ডাঙৰ মানে। গাড়ী অহা যোৱা কৰি আছে ৰাস্তাৰ কাষত, আৰু বতৰটো আজি ঠাণ্ডা, ডাৱৰীয়া নিচিনা কৰি আছে। খাইছোঁ
আৰু এতিয়া আমি হুমাইছো পান খাম বুলি পান দোকানত এ ছোৱালীজনী আৰু মানুহজন গৈছে পান এখন এখন খাম বুলি কৈছোঁ আৰু পান খাই খাই আমি সকলোৱে গাড়ীত বহিছোঁ বহুত ফূৰ্তি হৈছে এনেকৈ ওলাই আহিলে ভাল লাগে সকলোৱে একেলগে আৰু এতিয়া ঘৰলৈ বুলি আমি গৈ আছোঁ আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ কেনেকুৱা লাগিলে অৱশ্যে কমেণ্টছ বক্সত জনাবলৈ নাপাহৰিব নেক্সট মই আকৌ আহিম এটা ধুনীয়া ভিডিঅ' লৈ বাই বাই টাটা।